নমস্কাৰ বন্ধুসকল আজি যদি আপুনি ৰাইচ মিল বিজনেছ কৰিব বিচাৰে বা বিজনেছ কৰা ইণ্টাৰেষ্টেড আছে তেতিয়াহ'লে আজি এই ভিডিঅ'টো আপোনালোকৰ কাৰণে ঠিক আছে অসমৰ বহু কৃষক বা ব্যৱসায় গাঁৱৰ পৰা ৰাইচ মিল কৰিব পৰা বিচৰা মানুহসকলে বৰ্তমান মোক এটা প্ৰশ্ন সুধি আছে প্ৰায় হোৱাটছআপ বা মেছেজ কৰি পিনি 6N2000 Pro Max ৰাইচ মিল আচলতে ঘণ্টাত 1000 কেজিৰ ধান মেলিং কৰিব পাৰে নে নোৱাৰে আৰু যদি পাৰে তেন্তে সেই মেচিনটো কিনিবলৈ কিমান টকা লাগিব আৰু লাভ কিমান হ'ব লোন সুবিধা আছে নেকি আজি এই ভিডিঅ'টোত আমি মেচিনটোৰ সম্পূৰ্ণ ৰিভিউ কেপাচিটি টেষ্ট ৰাইচ কোৱালিটি প্ৰাইচ প্ৰফিট বিজনেছ অপৰচুনিটি সকলো আলোচনা কৰিম 6N2000 Pro Max হৈছে এটা হেভি ডিউটি কমাৰ্চিয়েল ৰাইচ মিল মেচিন ঠিক আছে এই মেচিনটো বিশেষকৈ সকলো ব্যক্তিৰ বাবে ডিজাইন কৰা হৈছে যিসকল বাণিজ্যিকভাৱে ধান মিল কৰিব বিচাৰে তেওঁলোকৰ কাৰণে 6N2000 মেচিনটোৰ বডি শক্তিশালী ইণ্ডাষ্ট্ৰি গ্ৰেড মেটেৰিয়েলছেৰে নিৰ্মাণ কৰা হৈছে মেচিনটো ডিজাইন এনেদৰে কৰা হৈছে যাতে কণ্টিনিউ অপাৰেশ্যন আৰু পাৰফৰ্মেঞ্চ স্থিৰ হৈ থাকিব পাৰে মূল বৈশিষ্ট্য হাই কেপাচিটি আউটপুট ষ্ট্ৰং বডি কমাৰ্চিয়েল পাৰফৰ্মেঞ্চ ইজি অপাৰেশ্যন লং ছাৰ্ভিচ লাইফ অসমৰ বহু ব্যৱসায় এই মেচিনটো ব্যৱহাৰ কৰিব বিচাৰি আছে ক'ত পৰা পায় কি পৰা পায় অসমত ক'ত পায় বুজি নাপায় এতিয়া আমি সান এগ্ৰো ইঞ্জিনিয়াৰ আসামৰ যদি মেচিনটো সঠিকভাৱে ইনষ্টল কৰা হয় যদি ভালমতে বস্তু প্ৰপাৰলি কৰিছে তেনেহ'লে 100% এইটো প্ৰডাকশ্যন 1000 কিলো পাৰ আৱাৰ্ছ হ'ব উদাহৰণস্বৰূপে ঘণ্টাত যদি 1000 কিলো হয় 5 ঘণ্টাত 500 কেজি 10 ঘণ্টাত 1000 কেজি 24 ঘণ্টাত 2400 কেজি সেইকাৰণে কমাৰ্চিয়েল ৰাইচ মিল বিজনেছ কৰিলে এই মডেলটো যথেষ্ট জনপ্ৰিয় বা যথেষ্ট আমাৰ মানে কমাৰ্চিয়েল বিজনেছৰ কাৰণে উপযুক্ত ৰাইচ মিল কিনাৰ সময়ত কেপাচিটিৰ লগতে ৰাইচ কোৱালিটি